হাই ফ্রেন্ডস, আমি দুজনীয়ে রিলস বনাইছিলোঁ, তাৰপিছত রিলস সেভ কৰোঁতে মাতটো নাহিলে, গতিকে আৰু এনেকৈয়ে দিলোঁ। এতিয়া চাই থাকিব আমাৰ ভিডিঅ'টো, আমি গৈ আছোঁ ৰাতিপুৱা টাইমত। হাই ফ্রেন্ডস, আমি আহিছিলোঁ গুৱাহাটী আৰু এতিয়া আজি যামগৈ বাৰু। বহুত ভালো লাগিল আৰু বেয়াও লাগিল, বহুত কষ্টও হৈছিলোঁ যে লগৰ এটাই দিছে দে, বহুত কষ্ট হৈছে আৰু চিভিলত অহা মানুহে গম পায় কিমানখিনি কষ্ট হয়, গতিকে আৰু কষ্ট সহ্য কৰিব পৰা নাই, গতিকে গৈ আছোঁ আমি। মোৰ লগত আছে, আপোনালোকে চাব ভিডিঅ'ত ভালকৈ আৰু কমেণ্টত জনাব মোৰ ফ্ৰেণ্ডজনী কেনেকুৱা লাগিছে। আৰু তাই কিন্তু ডান্স কৰে দেই, তাই ধুনীয়া ডান্স কৰে, এতিয়া ছিংগাৰ আৰু ডান্সাৰ আৰু এতিয়া ব্লগাৰ হৈ গৈছোঁ, গতিকে চাব। এই এইটো চাই দিবহে ভিডিঅ'টো ভাল হয় অ'। এতিয়া আমি গৈ আছোঁ দোকানত, দোকানৰ পৰা কিবা কিবি কিনিম দুইজনীয়ে, কিনি পেলাই আজি ৰাতিপুৱা চাহো খোৱা নাই, চাহ তাহ খাই ল'ম, খাই লৈ পেলাই যামগৈ। বেয়া লাগি আছে, তাইক এৰি থৈ যাব লাগিব। তাৰপিছত আমি ফুলি ল'ব কাৰণে গ'লোঁ, আমি পেক কৰি পেলাই কাৰণে গ'লোঁ, মানুহজনী ল'ব গৈছোঁ। তাৰপিছত চাচা এজন আছিলে আমাৰ লগত, চাচাজনে লৈছিলে, ফুৰি চুৰি লৈ পেলাই খালি তাই ফুৰি খাব পূৰা মাৰিছে ফুৰি, আৰু মই চাহ খাইছোঁ। পৰি থাকিব, ল'ৰাই নাথাকিব, চাহ পৰি যাব, ৰাইজক দি দিয়া অলপ খাই যদি। বাটত যদি পৰা হয় কি হ'লে তাই পুৰা খানা চানা তাই খাইছে, ফুৰি খাইছে, মচা হৈছে, কি কৰিব মানে, সেইটো উপায় নাই, গতিকে একো নোপোৱাকে ৰুমালি থাকিব নোৱাৰে। পাছত ভাবিলোঁ কেঁচা বুট লৈ লওঁ, ইমান ধুনীয়া লাগে মানে কেঁচা বুট, মই ভালেই পাওঁ। গৈ আছোঁ, বস্তু ল'লোঁ বহুতখিনি, চাহ ল'লোঁ, পুৰি ল'লোঁ, লৈ পেলাই আৰু কিবা কিবি লৈছিলোঁ। তাইক গৰমত ৰ'দত লৈছা নে ভিডিঅ'ত নোলাওঁ বুলি লৈছা? ইমানেই কাৰা মানে ডাইৰেক্ট কৰে, দিয়া না ওলাই এবাৰ, বহুতেই কাৰা আছিলোঁ সেইজনী। আজিৰ পৰা বহুত বেয়া লাগিব, তুমি থাকি ভাল পাবা চাগে মই নহ'লে, না না হে বেয়া লাগিব ন, বহুত দুইজনী ইমান ফ্ৰেণ্ড হৈ গ'লোঁ কেইদিনমানতে, এতিয়া আকৌ যাবগৈ লাগিব মই। এই কেতিয়াবা যাবা দিয়া আমাৰ ঘৰত, বুজিছা, গুচি যাম আৰু, এতিয়া বেয়া লাগি আছে। আৰু এইফালে পুলিচৰ ট্ৰেইনিং চলি আছে ন, পুলিচৰ ট্ৰেইনিং চলি আছে, ৰাতিপুৱা পৰিৱেশটো কিবা এটা ভাল লাগে। ফ্ৰেণ্ডছ, আপোনালোককতো ভিডিঅ' দেখাই আছিলোঁ, আমি বাহিৰত থকা, বাহিৰত যোৱা ভিডিঅ' দেখাই আছিলোঁ। এতিয়া মই যে আছিলোঁ কোন পেচেণ্টৰ লগত সেইটো দেখাই আছিলোঁ, সেইটো পেচেণ্টে ইয়াতে শুই আছে, এতিয়া আৰু যাবগৈ ওলাইছোঁ। আৰু এজনীক এৰি থৈ যাম, এজনীক এৰি থৈ গৈ আছোঁ, মোৰ বহুত বেয়া লাগি আছে, ৰিয়েলি কৈছোঁ, আকৌ কেতিয়া লগ পাম, বহুত কষ্ট দিলোঁ ন, বহুত কষ্ট দিলোঁ আৰু এতিয়া যাম। কান্দা নাই।
কৰিম আমাৰ ভিডিও লাগে কেনেকৈ পালে আৰু ফসাই বেয়া লাগি আছে মানে মই নগলো হয় মই অসুস্থ হৈ আছো গতিকে গুচি গৈ আছো আকৌ লগ পাম সকলোকে Terima kasih.